সন্ধিয়া আহিলেই ভয় লাগে তুমি নোহোৱা দিন ধৰি নিস্তব্ধ নিতাল ৰাতিবোৰত আমনি কৰে জোনাকী পৰুৱাবোৰে জোনটোৰ পোহৰেও যেন মোক সুধিব খোজে কিহৰ বেদনা কেতিয়াবা দুচকুৱে দি চকুলুনি কৰে মন যায় সকলো মনৰ কথাবোৰ খুলি ক'বলৈ তাই এদিন আহিছিল বেলিৰ পোহৰৰ দৰে উজ্বলাবলৈ কিন্তু হঠাৎ সকলো আন্ধাৰ আৰু আন্ধাৰ কৰি গুচি গ'ল মাথো এতিয়া জোনাকী পৰুৱাৰ দৰে অলপমান পোহৰ আৰু পোক পতংগবোৰৰ মাতত জীয়াই আছোঁ সন্ধিয়া হ'লেই ভয় লাগে সিহঁতে আকৌ সুধিব মোক কিহৰ বেদনা কেতিয়াবা জোনাক নিশাৰ আকাশৰ তৰাবোৰে মোক সোধে মোৰ কথাত যেন তেওঁলোকে হাঁহি হাঁহি বাগৰি পৰে বহুবাৰ দেখিছোঁ এটি দুটি হাঁহি হাঁহি যেন সিহঁতে মোৰ চকুৰ আগতে বাগৰি পৰে আকাশৰ পৰা ধৰিত্ৰীত নাহাঁহিবই বা কিয় তুমিচোন কেতিয়াবা মোৰ মনৰ ভাৱনাবোৰ শুনি হাঁহা মোৰ মনৰ বেদনাবোৰক গুৰুত্বহীন কৰা মোৰ ভাল পোৱাক অপমান কৰা এতিয়া যেন মই তোমাৰ এক গুৰুত্বহীন ব্যক্তি মোৰ পৰিচয় যেন এতিয়া তোমাৰ বাবে অচিনাকি নিস্তব্ধ নিতাল ৰাতিবোৰত এতিয়া জোনাকী পৰুৱাবোৰৰ সৈতেও কথা পাতিবলৈ ভয় লাগে নিবিচাৰোঁ পোক পতংগ জোনাকী পৰুৱা অথবা আকাশৰ তৰাটোৰ ওচৰত হাঁহি আঁতৰ পাত্ৰ হ'বলৈ ভয় লাগে